নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ সানমিয়লি চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই এগলেছ কেক এটা বনাই দেখাম। ইয়াত ময়দা দিছোঁ একাপ, গাখীৰ দিছোঁ একাপ, চেনি আৰু বেকিং চ'ডা দিছোঁ, বেলেগ একো দিয়া নাই। একেবাৰে চিম্পল কেক এটা বনাই দেখাম, চাওকচোন। ভাল লাগিলে লাইক কমেণ্ট কৰিব। তাত অকণমান ৰিফাইন সানি লৈছোঁ কেক বনোৱা খচা, এইখিনি চেৰি থৈ দিছোঁ সজাবলৈ। এয়া হৈ আছে, বেছি টাইম নালাগে আৰু। এয়া কেকটো ফিনিচিং দি আছোঁ, মেড হুইপাৰ ক্ৰীম, গাখীৰৰ পনীৰ দি বনাইছোঁ এইটো। এয়া মোৰ কেক ৰেডি, পনীৰ নিদিয়াকৈ এগলেছ কেক। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব। মোৰ কেক ৰেডি, একেবাৰে চিম্পল, বেছি সজোৱা নাই। চেৰি কেইটামান দি ওপৰত হুইপ ক্ৰীম দিছোঁ, ঘৰত নিজে বনাইছোঁ, পনীৰ আৰু গাখীৰেৰে বনাইছোঁ। কেতিয়াবা দেখাম বাৰু ৰেচিপিটো, ভাল লাগিছেনে।